গুৰেশ্বৰৰ ৰাজস্বক্ৰ বিষয়ৰ নৱনিৰ্মিত কাৰ্যালয় শুভ উদ্বোধন। বাক্সা জিলাৰ গুৰেশ্বৰত মেৰামতি কৰি নতুনকৈ সজাই তোলা গুৰেশ্বৰ ৰাজস্বক্ৰ বিষয়ৰ কাৰ্যালয়টোৰ আজি শুভ উদ্বোধন কৰা হয়। পবিত্ৰ বুদ্ধ পূৰ্ণিমাৰ উপলক্ষে কাৰ্যালয়টো আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰে বিটিচি প্ৰধান প্ৰমোদ বড়োৱে। এই উপলক্ষে কাৰ্যালয় চৌহদত অনুষ্ঠিত সভাত প্ৰমোদ বড়োৱে কয় যে এখন জিলাৰ প্ৰশাসনিক কাম কাজত ৰাজস্বক্ৰ বিষয়ৰ কাৰ্যালয়ে এটা গুৰুত্বপূৰ্ণ ভূমিকা আছে। মাটি বাৰীৰ নামজাৰীকে ধৰি ৰাইজৰ বিভিন্ন কাম কাজ ৰাজস্বক্ৰ কাৰ্যালয়তে সম্পন্ন কৰা হয়। গতিকে কাৰ্যালয়টো নতুনকৈ মেৰামতি কৰাত ইয়াৰ বিষয়া কৰ্মচাৰীকে ধৰি ৰাইজৰ সুবিধা হ'ব। যে ইয়াত থকা বিঅ' অফিচ, ইয়াত থকা এগ্ৰিকালচাৰ, ইয়াত থকা ইৰিগেশ্যন, ইয়াত থকা বিভিন্ন অফিচবিলাক যি যি আছে সকলোৰে লগত মাহত এবাৰ এবাৰকৈ মিটিং কৰিব লাগে। আৰু বিশেষভাৱে শিক্ষা যিটো আমাৰ বিষয়াসকল আছে, ইয়াৰ লগতে প্ৰধান শিক্ষক আছে, প্ৰিন্সিপাল আছে কলেজৰ, হায়াৰ ছেকেণ্ডাৰীৰ, তেখেতসকলৰ লগতো এমাহত নহ'লেও দুমাহত এবাৰ এবাৰকৈ মিটিং কৰিব লাগে। আমি সকলোৱে দেখিছোঁ যে 2014 চনত প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দায়িত্ব লোৱাৰ পিছত সমগ্ৰ ভাৰতৰ যিটো পৰিৱেশ, যিটো উন্নয়নৰ প্ৰতিচ্ছবি, সেইটো মানে সম্পূৰ্ণভাৱে লাহে লাহেকৈ সলনি হৈ আহিছে। আৰু দেশত বহুত নেতা আহে যায়, কিন্তু সিদ্ধান্ত ল'ব পৰা নেতা দেশত বহুত মাজে মাজেহে আহে। আৰু এইকাৰণে আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া দুয়োজনেই সিদ্ধান্ত লোৱা নেতা। উদ্বোধনী অনুষ্ঠানৰ পূৰ্বে নাগাৰা নাম উদ্বোধন কৰে বিটিচি গুৰেশ্বৰ পৰিষদীয় সমষ্টিৰ এম চি এল এ পবিত্ৰ কুমাৰ বড়োৱে। ইয়াৰ পূৰ্বে গুৰেশ্বৰ ৰাজস্বক্ৰ চক্ৰ বিষয়া মানৱজ্যোতি বৰাই আদৰণি ভাষণ দিয়ে। সভাত তামোলপুৰ বিধানসভা সমষ্টিৰ প্ৰাক্তন বিধায়ক সন্দীপ বসুমতাৰী, গুৰেশ্বৰ পৌৰসভাৰ ৱাৰ্ড কমিশ্যনাৰ মন্তুৰাম ডেকাকে ধৰি ইউ পি পি এল দলৰ কেইবাগৰাকীও কৰ্মকৰ্তা আৰু স্থানীয় ৰাইজ উপস্থিত থাকে। এই সপ্তাহৰ ভিতৰতে আমি লওঁ, যদি শিৱসেনাই যোন তাৰিখে তাৰিখ দিয়ে শিৱকে মাতিম বুলি মই ভাবি আছিলোঁ, কিন্তু আগতীয়া এইটো কাৰ্যসূচী হ'ল হিচাপে ইয়াত আমি 1 কোটি টকাটো আমাৰ পাইছোঁ। তাৰ বাহিৰেও আমাৰ দলংখন বাকী হৈ আছে, দলংখনো আমি আধা কিলা স্থাপন কৰিব লগা আছে। কি ঠিক এই দুদিনত একেলগে হৈ যাব পাৰে, দলংঘাটৰ দলঙৰ যিটো উদ্বোধনী আকৌ এই কৰিব লগা আছে, এইটো চেংচন হৈ আছে। 17 বছৰৰ যিবিলাক ৰাস্তা পদূলি হোৱা নাছিলে, আজিৰ দিনটোত মানে 21টা ৰাস্তা 2 বছৰত আমি চি চি ব্লকৰ ৰাস্তা কৰি উঠিলোঁ। তাৰে আমি ষ্টেট গভৰ্ণমেণ্টৰ পৰা চিপ মদৰ জৰিয়তে মানে 4.5 কোটি টকাৰ 5 কিলোমিটাৰ ৰাস্তা নিৰ্মাণ হ'ল। আৰ আই ডি ফাণ্ডৰ পৰা এইটো নিৰ্মাণ হৈ গ'ল। আৰু তাৰে আৰু 6টা ৰাস্তা নতুনকৈ চেংচন হৈ আছে, যিটো চি চি ব্লকৰ ৰাস্তা, এইখিনিও মানে বৰ্তমান কৰিবলৈ গৈ আছে। তাৰ বাহিৰেও আমাৰ এখন দলং গুডউইলৰ দ্বাৰা আউৰিয়াপাৰা আৰু টঙাবাৰী কানেক্টেড যিটো মানে দলং, এই দলংখন আজি হৈ মানে চেংচন হৈছে। তাৰ বাহিৰেও দলংঘাটৰ দলং সমস্যা হৈ আছিলে, এই দলংখনো আজি চেংচন হ'ল। যিহেতু প্ৰমোদ বড়ো ছাৰ অহাৰ পিছত যথেষ্ট কাম হোৱা বুলি মই নিজে স্বীকাৰ কৰিছোঁ। গুৰেশ্বৰৰ পৰা জুলিমা ডেকাৰ ৰিপৰ্ট, দ্য ইষ্টাৰ্ণ ৱেভ।